प्राय 10টা মান বজাত আৰু এতিয়া বাজিলে 4টা বাজিছে গৰিকে দেখিছে গটে দিনটো পাৰ হৈ গ'ল এই সাইক্লিং কৰতে কৰ नमस्कार मैं सनन कुमार नाथ अन्य भिडि आपको स्वागत जानसो इं देखिसे इतना मैं तेजपुर यूनिवर्सिटी केम्पास मैं इतना आसो कम्यूनिटी हलत देखिसे कम्यूनिटी हल और आज भिडिओ विशेष हम गई है क्यों आज जाऊँ और भाई आज एडभेर टाइप हम मैंने यूर कारण कैसा एडभेर टाइप आम आज सैकल चलने ठाई जब ठाईट तेजपुर यूनिवर्सिटी पर एक बारे ऊर है जीतने तेजपुर यूनिवर्सिटी ऊर बाईपास रोड बन से चकीघाट ब्रिज से गति के जामुगुरी हो जाओ बोलोसन इतना तेजपुर यूनिवर्सिटी पर आज विशेष भिडियो इतने आरम्भ करूँ इतना देखिए आप लोग सैकल चलिए आम जाऊँ इतना तेजपुर यूनिवर्सिटी केम्पास धुनिया के देखा पासे यूर आम एडमिनिस्ट्रेटिव बिल्डिंग और इनके आम इतना सैकल चलिए गई आसो यूनिवर्सिटी मेन गेट इतना इंपर ऊलम लाख लाख गई थी देखिसे एक बारे तेजपुर यूनिवर्सिटी ऊरते हुआ नतुन बाईपास रोड यार आपन सीधा सीधी गई थी इनके जामुगुरी ऊल पड़े और विश्वनाथ चार ऊल पड़ोन धुनिया सुविधा आए तेन बोलो इतना गई पथारत इतना पूरा एकदम शस्य रुई आसे इतना धाननी पथार इगत देखिसे सीखे नतुनक बनवा नतुनक आम मानचित्र संजोग से इतना जामुगुरी जो तेजपुर यूनिवर्सिटी यू रोडरपा सी चकीघाट ब्रिज तो इतना देखिसे बंधुक इसे जियाभरी रिवर और जियाभरी नदी ऊपर आम एक नतुनक स्थापित हुआ ब्रिज चकीघाट ब्रिज और यार ऊपर आम सैकल चलिए गई थी सैकल चलिए गई आसो इखिसे जियाभरी नदी ऊपर सैकल चले जागफाले देखिए अपना चकीघाट ब्रिज तेज बोलो गई थे एट खूब धुनिया अनुभव जियाभरी नदी ऊपर नतुनक स्थापन हुआ एया चकीघाट ब्रिज और आम चकीघाट ब्रिजर ऊपर एया सैकल चलिए गई सैकल चला अनुभव धुनिया चकीघाट ब्रिजर ऊपर इनके आम सैकल चलिए गई आसो बंधु अक देखिसे प्राय 18 किलोमीटर मान सैकल चलिए अवस्था बेहद एकदम देखिसे रोड एकदम घामी जिमी अवस्था बेहद माने कि कम आरो लाइफ फर्स्ट टाइम सके मैं एनेकुआ इमान दीघलिया सैकल चलिए जो अभ्यास ना लगे ये लगे बोलक इंटर देखिसे बंधु अक जामुगुरी 2 किलोमीटर विश्वनाथ 20 किलोमीटर लखीमपुर 178 ओके देन लेट्स गो सीधा सीधी गोले अपना पा विश्वनाथ इफाले गोले पा अपना बालीपारा और इफाले जामुगुरी तो बंधु अक प्राय 25 किलोमीटर माने 25 किलोमीटर मान सैकल चलिए अहार पिछत अवशेष आम स्थान इतना अपना देखा चेस्ट करम गई आसो कि कथा कि इमान दूर सैकल चलिए अहार एक्सपीरियंस प्रथम बार आगे इनको अहर प्राय 25 किलोमीटर्स मैं अहर जो मिले आहते 25 और जाते 25 मैं टोटल 50 किलोमीटर मान हो जा यूनिवर्सिटी पर प्राय अलमोस्ट 26 किलोमीटर्स दूर लेके मैं एक्सपीरियंस तो भले सैकल चलिए बेहद ना लगे कि शारीरिक परिश्रम फिजिकल बहुत मानने प्रब्लेम हो जाए कि कम बहुत बेसि भाग लगे से और जब लगे मैं 26 26 पानी समय बोले कर मजा कर बुकिंग हो जाए
উঠি হল উঠিলে নামিব নোৱাৰা হল আবদ্ধ হৈছে খালেও কুকুৰে বন্ধুসকল এতিয়া আমি আছো ইয়াৰ বিশ্বনাথ জিলাৰ অন্তৰ্গত নাগশংকৰ মন্দিৰত আৰু আপোনালোকে নিশ্চয় জানে যে নাগশংকৰ মন্দিৰত এটা চাবলগা বস্তু হৈছে যে ইয়াতে মোৰ পিছলৈ দেখিছে এয়া পুখুৰী আৰু এই পুখুৰীটো ধুনীয়াকৈ কাছ ধুনীয়াকৈ ওলাই থাকে আৰু আপোনালোকক অলপ দেখুৱাৰ চেষ্টা কৰিম কেনেকৈ কাছবিলাক ওলাই থাকে আৰু ভাল লাগে মানে ভক্তপ্ৰাণ ৰাইজৰ খুব ধুনীয়াকৈ ইয়াতে অহা দেখা পোৱা যায় আৰু আমি আজি যে ভিডিঅ'টো বনাইছিলোঁ এনেকৈ আমি তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা সুদূৰ 26 কিলোমিটাৰ চাইকেল চলাই ভগৱান শিৱৰ আশীৰ্বাদ ল'বৰ কাৰণে আজি আমি বিশ্বনাথত থকা ইয়াৰ জামুগুৰিৰ পৰা একেবাৰে ওচৰত নাগশংকৰ মন্দিৰত আহিছোঁ আৰু বলকচোন এতিয়া আপোনালোকক এটা বস্তু দেখাওঁ মই বেছি ওচৰত নাযাওঁ তুমি দেখাওঁ ইয়াৰ যে মোৰ পিছফালে দেখিছে এয়া পুখুৰীটো ইয়াত দেখিব ইয়াতে কাছো আছে এয়া চাব তলত এইফালে এয়া ভগৱানৰে অলৌকিক শক্তি বা আৱিষ্কাৰ বুলি ক'ব লাগিব এক কথা চাব গ'লে বন্ধুসকল ইয়াত দেখিছে এয়া হৈছে বিশ্বনাথত থকা নাগশংকৰ মন্দিৰৰ এটা বিশেষ দৃশ্য ইয়াত চাওক ইয়াৰ হৈছে কাছ ধুনীয়াকৈ ওচৰত আপুনি চাব পাৰিব ইয়াতে বহুত বছৰ পুৰণি কাছ পোৱা যায় আৰু মানে ধুনীয়া কাৰো একো ক্ষতি নকৰে আপোনালোকে আহি ইয়াতে খোৱা বস্তু দিব পাৰে বিস্কুট দিব পাৰে কল দিব পাৰে ইয়াত দেখিছে কিমান ডাঙৰ দেখিছে এইটো আহি আছে ধুনীয়াকৈ আপোনালোকে ইয়াতে ফেমিলিৰ লগত আহক ধুনীয়াকৈ টাইম স্পেণ্ড কৰক মনটো ভাল লাগি যাব এটা ধুনীয়া ঠাই বুলি ক'ব লাগিব এক কথাত চাব গ'লে ইয়াত দেখিছেনে চাওক চাওক কেনেকৈ আহিছে চাওক খুব ভাল লাগে শংকৰ মন্দিৰৰ ইয়াৰ প্ৰসাদ বিতৰণ ঘৰ কাৰ্যালয় এইফালে আছে মুখ্য মন্দিৰটো এনেকৈ আপোনালোকে সোমাই আহিব পাৰিব আৰু ইয়াতে ধুনীয়াকৈ আপোনাৰ ধূপ চাকি ইয়াতে জ্বলাব পাৰে ভিতৰত ধূপ চাকি জ্বলোৱা নিষেধ এইটো খুব ধুনীয়া ব্যৱস্থা বুলি ক'ব লাগিব ইয়াতে আপোনালোকে এনেকৈ ধূপ চাকি জ্বলাব পাৰিব আৰু এয়া হৈছে মুখ্য মন্দিৰ ভিতৰত সোমাই যাব লাগিব মুখ্য মন্দিৰৰ ভিতৰলৈকে বন্ধুসকল নাযাওঁ যিহেতু যোৱা বা ভিডিঅ' কৰাৰ তেনেকৈ পাৰ্মিশ্যন নাথাকে গতিকে আপোনালোকক মই ইয়াৰ পৰা দেখুৱাৰ চেষ্টা কৰিছোঁ ইয়াত দেখিছেনে খুবেই ধুনীয়া এটা পৰিৱেশ ইয়াতে ওচৰত দেখিব আপোনালোকে এইখন ইয়াতে ধুনীয়া শিশুৰ কাৰণে পাৰ্ক এখনো আছে ইয়াত দেখিছে নাগশংকৰ মন্দিৰৰ ভিতৰত আপোনালোকে দেখিব বিবাহ ভৱন আৰু অতিথিশালা ইয়াতে আপোনালোকৰ মানে বিবাহ হোৱাৰ কাৰ্য ইয়াতে সম্পাদন কৰা হয় তাৰ কাৰণে চাগে কিছুমান নিৰ্ধাৰিত ফিজ থাকে নাগশংকৰ মন্দিৰত বিশেষ বিৰল দৃশ্য বুলি ক'ব লাগিব মাছবিলাকে এনেকৈ উঠি আহে আৰু আপোনালোকে খোৱা খাদ্য দিব পাৰি ইয়াতে ধুনীয়া এটা মানে পৰিৱেশ বুলি ক'ব লাগিব চাওক ইমান ডাঙৰ ডাঙৰ মানে দেখিলে গম পোৱা যায় এইবিলাক বহুত বছৰ পূৰণ ধুনীয়া এটা পৰিৱেশ এয়া চাওক ডাঙৰ
বন্ধুসকলে দেখা পালে মোৰ পিছফালে আছে নাথ শংকর মন্দির বিশ্বনাথ জেলাত অবস্থিত। আমি ইতিমধ্যে তেজপুর ইউনিভার্সিটির প্রায় 26 কিলোমিটার সাইকেল চলাই কিনে আজি নাথ শংকর মন্দির চাব আহিছিলোঁ। আর আপনাদের দেখা পালে কি ধুনিয়া এটা সুন্দর পরিবেশ, ইয়াতে আপনাদের পুখুরীটো দেখালো। আর এটা আমি ভাবিছোঁ বহুত দুপরিয়া হল, যেহেতু এটা প্রায় সময় মোৰ ঘড়ি 2টা বাজিছে। আমি ইউনিভার্সিটির ওলাইছিলোঁ প্রায় 10:30 বজাত, সাইকেল চলাতে আমার বহুত সময় গুছি গেল, প্রায় আপনার 2 ঘন্টা গুছি গেল। তো এটা বলকসুন ইউনিভার্সিটিতে গিয়ে থাকো, মোর তাতে সাইকেল আছে, সাইকেল খন্ডে যাও আহ। ফাইনালি বন্ধুসকল এটা আমি রিটার্ন হব লৈছো, ইয়া দেখিছে পুনৰ এবাৰ চকীঘাট ব্রিজের উপর, ইয়া দেখিছে চারিওফালে পরিবেশ। আর আহতে আমি আহিছিল প্রায় 10টামান বজাত, আর এটা বাজিলে 4টা বাজিছে, গতি দেখিছে গোটেই দিনটা পার হয়ে গেল আজ সাইক্লিং করতে করতে। অলমোস্ট 52 কিলোমিটার্স আগতে আপনার কিন্তু এটা ইউনিভার্সিটি ক্যাম্পাসলকে গই থাকো, বহুত ভাগর লাগিছে। তো বন্ধুসকল এটা মই আহি আহি এয়া দেখিছে মোৰ পিছফালে এয়া জিয়া ভৰলি নদী, আৰু মই ইউনিভার্সিটি ক্যাম্পাস যাম অলপ, ইয়াতে রেস্ট লৈছো বন্ধুসকল। আৰু মানে অবস্থা বেয়া হৈ গৈছে, এই গৰমত এনেকৈ সাইকেল চলাটো একচুয়ালি উচিত হয়নে নহয় মই নাজানো, কিন্তু মোৰ ক্ষেত্ৰত মই এনেকৈ নোৱাৰো, ফৰ দ্য ফাৰ্ষ্ট টাইম এনেকৈ সাইকেল চলালোঁ। গতিকে এতিয়া জিয়া ভৰলি নদীৰ পাৰত অলপমান রেস্ট কৰিম, দেখিছে পিছফালে কি ধুনীয়া পৰিৱেশ, ধুনীয়াকৈ বতাহ আহি আছে, অলপমান ইয়াতে রেস্ট কৰি লাহে লাহে ইউনিভার্সিটি ক্যাম্পাসলৈকে গৈ থাকিম। খুব ভাগর লাগিছে, বহুত বেশি ভাগর লাগিছে, গতিকে আজি মই এই ব্লগটো ইয়াতে সামৰিব বিচাৰিছোঁ। আপোনালোকে চাই কেনেকুৱা পালে কমেন্টত জনাব, আৰু যদি ভিডিওটো ভাল লাগিছে তেন্তে লাইক কমেন্ট আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব। ধন্যবাদ।